হেল্ল' মোৰ খাই খুৱাই আৰু আটাইতকৈ বেছি বনাই ভাল পোৱা বন্ধু বান্ধৱীসকল কেনে আছে? সোমবাৰৰ আবেলি ঠাণ্ডা বতৰ, গতিকে লৈ আহিছোঁ এটা বিশেষ ৰেচিপি। ব্ৰেড সকলোৰে ঘৰত থাকে, গতিকে এতিয়াই পাকঘৰলৈ যাওক আৰু মোৰ লগত একেলগে বনাওক। বনাবলৈ খুবেই সহজ। আপোনালোকে জানেই পাকঘৰ কুন্তলাৰ যিবোৰ ৰেচিপি আমাৰ পাকঘৰত থকা বস্তুৰে বনোৱা হয়, খুব সহজতে পোৱা সোনকালে বনাব পৰা বস্তুৰে। ব্ৰেড এখনকৈ কাটিব পাৰে বা এইদৰে কাটিব পাৰে। ব্ৰেডৰ যে কিবা বিশেষ শ্বেপ হ'ব লাগিব তেনেকুৱা কোনো কথা নাই। ব্ৰেডবোৰ মাত্ৰ সৰু সৰু টুকুৰা কৰি ল'ব লাগিব। এইদৰে দেখিছেনে, মই ব্ৰেডখিনি কাটি লৈছোঁ। আৰু অকণমান সৰু কৰি ল'ব পাৰিলে ভাল। হাতেৰে ছিঙিলে হাতেৰেও ছিঙিব পাৰে, কিন্তু এইদৰে কৰিলে দেখাত অকণমান ভাল লাগে দিয়কচোন, আৰু সেইকাৰণে মই এইদৰে কাটি লৈছোঁ। এতিয়া ব্ৰেডখিনি কটা হ'ল। ব্ৰেডখিনি মই এখন প্লেটত থৈ দিম। খুব কম বস্তুৰে হয় আৰু বনাবলৈ খুব বেছি আপোনাৰ 5 মিনিট সময় লাগিব, তাতকৈ বেছি সময় নালাগে। এতিয়া ব্ৰেডখিনি মই গোটেইখিনি থালখনত ট্ৰান্সফাৰ কৰিলোঁ। এতিয়া ল'ম এটা পিঁয়াজ, আৰু পিঁয়াজটো সৰু সৰুকৈ কাটি ল'ব লাগিব। মিহি মিহিকৈ কাটি ল'লে হ'ল। এয়া পিঁয়াজখিনি কাটি ল'লোঁ। এইখিনিতে মই আপোনালোকলৈ বিশেষ অনুৰোধ যে যদি মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে ভাল পায়, প্লিজ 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 লাইক কৰিব। যদিহে প্ৰথমবাৰৰ বাবে চেনেলটো চাইছে ছাবস্ক্ৰাইব কৰিব আৰু বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিবচোন। এতিয়া পিঁয়াজখিনি আৰু অকণমান মিহিকৈ ল'লোঁ। পিঁয়াজ কটা আমাৰ হৈ গ'ল। আনহাতে মই কেৰাহী এখনত তেল গৰম হ'ব দিছোঁ, আৰু ইয়াৰ তেলত মই দি দিছোঁ অকণমান ক'লা জিৰা। ক'লা জিৰাৰ সলনি বগা জিৰা সেইটো দিব পাৰে। আৰু ইয়াত দি দিছোঁ মই পিঁয়াজখিনি। ক'লা জিৰা দিলে খাবলৈ বেছি সোৱাদ হয়, হজম হোৱাত আৰু বেছি সহায় হয়, সেইকাৰণে ক'লা জিৰা দিছোঁ। আৰু ঠাণ্ডা বতৰত তাৰ মজাটোৱে বেলেগ। পিঁয়াজখিনি সোণোৱালী ৰং হোৱালৈকে ভাজিম, আৰু ভজা হোৱাৰ লগে লগে অকণমান সোণালী হোৱাৰ লগে লগে ইয়াত দি দিম পিঁয়াজ পাত। আপোনালোকে যিকোনো পাচলি দিব পাৰে, যেনে গাজৰ, মটৰ, ফুলকবি, বন্ধাকবি। যিহেতু মই আবেলি চাহৰ লগত খাবলৈ বনাইছোঁ, গতিকে খুব বেছি গধুৰ কৰা নাই, কাৰণ পাচলি বেছি দিলে সোনকালে বাঢ়ি যাব আৰু ৰাতি সাঁজ খাবলৈ অকণমান আপত্তি কৰিব ঘৰৰ মানুহে। সেয়েহে মই অকল পিঁয়াজ পাত দিছোঁ ইয়াত। যিহেতু ফ্ৰেছ পিঁয়াজ পাত ঘৰত আছিলে, আৰু ঠাণ্ডা বতৰত পিঁয়াজ পাত পোৱাই যায়। পিঁয়াজ পাতখিনি দিয়ে ইয়াত মই দিছোঁ ব্ৰেডখিনি, আৰু নিশ্চয় মন কৰিছে ব্ৰেডখিনি মই হাতেৰে অকণমান ভাঙি দিছোঁ। ব্ৰেডখিনি যেতিয়া ইয়াত দিম, তেতিয়া গেছটো একেবাৰে কমত থাকিব। গোটেই ৰেচিপিটোৱে আমি ল' ফ্লেমত বনাম। পিঁয়াজখিনি ভাজোঁতে মিডিয়াম হাই কৰিব পাৰে, কিন্তু তাৰপিছত ৰেচিপিটো ল' ফ্লেমত বনালে বেছি ভাল হ'ব। এতিয়া গোটেইখিনি ইয়াত মই ব্ৰেড দি দিলোঁ। দেখাত কেনেকুৱা লাগিছে দেখিছেনে, ইমান উপচি আহিছে। কেনেকৈ কেৰাহীখনত লৰাম, সেইকাৰণে মই সৰু কেৰাহীখিনি আপোনালোকক দেখুৱাইছোঁ। ইয়াত মই চচ দিছোঁ, নিজৰ মন পচন্দৰ চচ। মই টমেট' কেটচআপ দিছোঁ, আৰু schezwan চচ দিছোঁ, আৰু অকণমান নিমখ কমকৈ দিছোঁ, কাৰণ চচত নিমখ আছে, গতিকে চোকা হ'লে ভাল নালাগিব। আৰু এতিয়া ইয়াত আমি দিব লাগিব পানী, এইদৰে হাতেৰে ছটিয়াই। পানী অকণমান ছটিয়াই দিয়াৰ পাছত ব্ৰেডখিনি তললৈ বহি যায়। হেতাখনেৰে এইদৰে লৰাই দিব। আকৌ দিব লাগিব ইয়াত পানীৰ অকণমান ছটিয়াই। এইদৰে প্ৰায় 5-6 বাৰ পানীখিনি মই ছটিয়াব লাগিব। পানী একদম নৰ্মেল টেম্পাৰেচাৰ পানী লৈছোঁ। এয়া দেখিছেনে কিমানখিনি, এয়া দুবাৰ ছটিয়াওঁতে কমি গৈছে, ব্ৰেডখিনি তললৈ নামি গৈছে। আকৌ পানী এইদৰে ছটিয়াই দিম। পানী দিয়াৰ কাৰণটো হ'ল এনেকুৱা কৰিলে ব্ৰেডখিনি কোমল হৈ যায়, খাবলৈ সোৱাদ হয়। কিন্তু সোনকালে হওক বুলি বেছিকৈ পানী যদি একেলগে দি দিয়া হয়, তেতিয়াহ'লে ব্ৰেডখিনি খাবলৈ বেয়া হয়, ঢিলা হৈ লিকটীয়া হৈ যাব, আৰু ব্ৰেডখিনি একেবাৰে খাবলৈ মানে নোৱাৰা অৱস্থা হ'ব। সেইকাৰণে পানী দিওঁতে সদায় সাৱধানে কমকৈ এইদৰে ছটিয়াই দিব। 5-6 বাৰ ছটিয়াই দিব। এয়া দেখিছেনে কিমানখিনি বহি গৈছে ব্ৰেড। এতিয়া আকৌ ভালদৰে গোটেই মিশ্ৰণখিনি মিহলাই ল'ম। যিহেতু চচ আছে, পিঁয়াজ আছে। এতিয়া আকৌ 2-3 বাৰ মই পানী ছটিওৱাৰ পাছত মুঠতে মই 5-6 বাৰ ইয়াত পানী ছিটিকনি দিছোঁ, পানী ছটিয়াই দিছোঁ। আৰু এয়া দেখিছেনে কিমানখিনি হৈছে, আৰু দেখিবলৈ কিমান সুন্দৰ হৈছে। এইদৰে ল' ফ্লেমত হেতাৰে লৰাই থাকিব, আৰু প্ৰয়োজন সাপেক্ষে যদি বেছি শুকান যেন দেখে পানী ছটিয়াই দিব। এয়া প্ৰায় আমাৰ এইখিনি হৈ গৈছে। কিমান ধুনীয়া লাগিছে দেখিবলৈ, দেখিছেনে বাৰু, ফুলা। এয়া আমাৰ ব্ৰেডৰ পোলাও হৈ গ'ল। পাচলি মই একেবাৰে কম ব্যৱহাৰ কৰিছোঁ, অকল পিঁয়াজ পাত দিছোঁ। আপোনালোকে নিজৰ পচন্দৰ মতে বতৰৰ পাচলি সকলো দিব পাৰে। আৰু এতিয়া এইখিনিৰ ফ্লেমটো মই কৰিম অফ। গৰম গৰম খাবলৈ ইয়াৰ সোৱাদেই বেলেগ। যদি আপোনালোকে টিফিনত দিব বিচাৰিছে বা টিফিনত দিয়ে, তেতিয়াহ'লে পাচলিৰ সংখ্যাটো অলপ সৰহকৈ দিব। তেতিয়া ব্ৰেডৰ লগত পাচলি খোৱাও যাব।
আৰু এয়া মই এতিয়া প্লেট এখনত সজাই লৈছোঁ আৰু গৰম গৰম মই ছাৰ্ভ কৰিম ৰেচিপিটো চাই কেনে পালে জনাব দেই জনাবলৈ নাপাহৰিব আকৌ অনুৰোধ কৰিছোঁ যদিহে মোৰ ভিডিঅ'বোৰ চাই ভাল পায় প্লিজ লাইক কৰিব কমেণ্ট দিব আৰু যদি প্ৰথমবাৰৰ বাবে পাকঘৰৰ কুন্তলাৰ চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আকৌ লৈ আহিম অতি পলমে খুব সুন্দৰ এটা ৰেচিপি সহজে বনাব পৰা পাকঘৰৰ সামগ্ৰীৰে তেতিয়াহ'লে আজিলৈ আহিছোঁ বনাওক খাওক খুৱাওক আৰু সুস্বাস্থ্যৰ অধিকাৰী হৈ থাকক